নমস্কাৰ, ষ্টুডিঅ'ত ৰিজু। ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰৰ বৌদ্ধ মন্দিৰত অনুষ্ঠিত হৈছে কঠিন শিৱৰ দান উৎসৱ। কোভিড প্ৰট'কল মানি ভিক্ষু আৰু ধৰ্মীয় লোকৰ উপস্থিতিত অনুষ্ঠুপীয়াকৈ উদযাপন কৰা হৈছে এই উৎসৱ। বৌদ্ধ ধৰ্মীয় লোকসকলৰ বাবে কঠিন শিৱৰ দান উৎসৱ হৈছে এক গুৰুত্বপূৰ্ণ উৎসৱ, যি উৎসৱ বৌদ্ধ দিনৰ পৰাই পৰম্পৰাগতভাৱে চলি আহিছে। সমগ্ৰ বিশ্বতে বৌদ্ধ ধৰ্মীয় লোকসকলে প্ৰতি বছৰে এই দান উৎসৱ পালন কৰি আহিছে। উল্লেখযোগ্য যে বছৰৰ তিনিটা মাহ বৌদ্ধ ভিক্ষুসকলে কঠিন ব্ৰত পালন কৰে। এই ব্ৰত নিয়ম নীতি নিয়ম অনুসৰি সমাপ্তিৰ পিছতে বৌদ্ধ ধৰ্মীয় ৰাইজে বৌদ্ধ মঠসমূহত আয়োজন কৰা কঠিন শিৱৰ দান উৎসৱত বৌদ্ধ ভিক্ষুসকললৈ পূজা অৰ্চনাৰ মাজেৰে গেৰুৱা বস্ত্ৰ দান কৰি আশীৰ্বাদ গ্ৰহণ কৰে। বিগত বৰ্ষৰ দৰে এইবছৰো ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰস্থিত বৌদ্ধ মঠত অনুষ্ঠিত কৰা হয় এই দান উৎসৱৰ। সম্পূৰ্ণ কোভিড প্ৰট'কল মানি অতি কম সংখ্যক ভিক্ষু আৰু ধৰ্মীয় লোকৰ উপস্থিতিত এই দান উৎসৱত ৰাতিপুৱাৰে পৰা বৌদ্ধ ধৰ্মীয় লোকসকলে পতাকা উত্তোলন কৰাৰ লগতে বিশ্বৰ শান্তিৰ বাবে প্ৰাৰ্থনা কৰা হয়। ইয়াৰ পাছতে আৰম্ভ হয় দান উৎসৱ। আচ্ছা, মোৰ পৰিচয় হ'ল, এতিয়া বহুতো আছে, কিন্তু প্ৰধানত মই অৱশেষত নামচাই অৰুণাচল অৰুণাচল ইউনিভাৰ্চিটি অফ ষ্টাডিজ, তাত ডিপাৰ্টমেণ্ট অফ বুদ্ধিষ্ট ষ্টাডিজৰ মই প্ৰফেচাৰ আছিলোঁ, এজন অধ্যাপক আছিল। এতিয়া মই অৱসৰ লৈ এনেই আছোঁ। আজি কি ক'ব, আজি আপোনালোকে প্ৰগ্ৰামটোত আহিছে কি ক'ব? আজি আমাৰ বৌদ্ধ ধৰ্মমতে, আমাৰ বৌদ্ধ ধৰ্মত থেৰবাদী মহাযান বুলি দুটা খণ্ড আছে। আমাৰ থেৰবাদী বৌদ্ধবিলাক যেনেকৈ বৌদ্ধ অধ্যাদেশ, থেৰবাদী বৌদ্ধ অধ্যাদেশ আছে বৰ্মা, থাইলেণ্ড, কম্বোডিয়া, লাওচ, ভিয়েটনাম, আধাআদি, শ্ৰীলংকা আৰু ভাৰত, নেপাল। এইদৰে এই বৌদ্ধ দেশবিলাকত আমি বসতি কৰা, বাস কৰা থেৰবাদী হোৱা এই বৌদ্ধ ভিক্ষুসকলে বৰ্ষা পাৰ মানে এই জুলাই মাহৰ, জুলাই মাহৰ পৰা জুলাই, আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ মাহলৈকে, এই আহিনী পূৰ্ণিমালৈকে আমি বৰ্ষাবাস ব্ৰত পালন কৰোঁ। বৰ্ষাবাস মানে হ'ল এইটো যে বাৰিষাৰ সময়ত বৰষুণ দিয়ে, বৰষুণ দিলে নানা জীৱ জন্তু উৎপন্ন হয়, সৰু সৰু গছ পুলি উৎপন্ন হয়, সেইবিলাক গছকি ফুৰিব নাপায় পাপ বুলি কয় আমাৰ ধৰ্মত মানে, পৌৰৱ মৃত্যু হৈ যাব পাৰে। সেইকাৰণে একেটা মন্দিৰতে থাকি বৰ্ষাবাস পালন কৰিব লাগে বুলি কয়। এইটো এটা নিয়ম অনুজ্ঞা ভগৱান বুদ্ধই আমাক দি থৈ গ'ল, আমি সেই অনুজ্ঞাটো পালন কৰি বৰ্ষাবাস ব্ৰত পালোঁ। বিশ্ববুদ্ধ পতাকা উত্তোলন কৰি অনুষ্ঠান শুভাৰম্ভ কৰা হ'ল, আৰু এতিয়া আমি অলপ আগতে পঞ্চশীল গ্ৰহণ কৰা হ'ল। পঞ্চশীলৰ পিছত প্ৰাৰ্থনা কৰিলোঁ বিশ্ব শান্তি প্ৰাৰ্থনা, যিহেতু আপোনালোকে সকলোৱে জানে বিশ্ব যিহেতু কোভিড নাইণ্টিনৰ কাৰণে যিটো ভয়াৱহ সৃষ্টি হৈছে, তাৰ পৰিপ্ৰেক্ষিতত আমি ইমান গেডাৰিং কৰা নাই। আমি নিজে মেম্বাৰৰ ভিতৰত এই সীমিত অনুষ্ঠানটো সমাপ্ত কৰিবলৈ চেষ্টা কৰি আছোঁ। তো গতিকে আমি প্ৰাৰ্থনা কৰিছোঁ বিশ্ব যাতে শান্তিগুৰীয়া হওক, বেমাৰ আজাৰ অতিক্ৰম হওক, যাতে নিৰোগী হওক। আজি ডক্টৰ হওক, নাৰ্ছ হওক, ছিষ্টাৰ যিবোৰ আছে, আশাকৰ্মী হওক, সকলোৱে প্ৰচেষ্টা কৰিছে যাতে মাৰাত্মক ৰোগৰ পৰা যাতে মুক্তি লাভ কৰিব পাৰে। তাৰ বাবে আমিও আজি ৰাইজসকল মিলি একত্ৰিত হৈ প্ৰাৰ্থনা কৰিছোঁ, তেখেতসকলে নিৰোগী লাভ কৰক, সুখে থাকক, শান্তি থাকক, বিশ্বের সকলো প্ৰাণী সুখী হওক, সবে সতা সুখিতা অন্ত, জগতের সকল প্রাণী সুখী হোক। বিশ্ববুদ্ধ পতাকা উত্তোলন করে অনুষ্ঠান শুভারম্ভ করা হল, আর এতে আমি অল্প আগতে পঞ্চশীল গ্রহণ করা হল। পঞ্চশীলের পিছত প্রার্থনা করলো বিশ্ব শান্তি প্রার্থনা, যেহেতু আপনাদের সকলে জানে বিশ্ব যেহেতু কোভিড নাইন্টিনের কারণে যেহেতু ভয়াবহ সৃষ্টি হয়েছে, তার পরিপ্রেক্ষিতত আমি ইমান গ্যাদারিং করা নাই। আমি নিজে মেম্বাৰ ভিতৰত এই সীমিত অনুষ্ঠানটো সমাপ্ত কৰিবলৈ চেষ্টা কৰি আছোঁ। তো গতিকে আমি প্ৰাৰ্থনা কৰিছোঁ বিশ্ব যাতে শান্তিগুৰীয়া হওক, বেমাৰ আজাৰ অতিক্ৰম হওক, যাতে নিৰোগী হওক। আজি এই খবৰটোৰ লগে লগে মই ৰিজু ষ্টুডিঅ'ৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।